যাং সৈতে আমি আলোচনা কৰিব আজিৰ বিষয়বস্তু উপ নমস্কাৰ আপোনালোক আম কাৰো স্বাগত দৰ্শক বন্ধু আপোন মানে এই কাৰ্যক্ৰমেৰে আপোনালোক ৰোগকুই পেট এিভৰ ৰোগকেই প্ৰশ্ন পচাৰি পাৰিব আম নম্বৰ হ'ল জিৰ' ছিক্স ছেভেন ফ'ৰ ছিক্স চিক্স চিক্স ফ'ৰ ফ'ৰ টু ওৱান প্ৰথমে আমি জানিবা যে পেট ৰোগ যোন আজিকালি দেখা যাব পেট গেছ হোৱা পেটৰে বা ফাপিবা তাপরে বিভিন্ন প্রকার ঝাড়া কলা ঝাড়া হো কি ঝাড়া পরিষ্কার নহবা এসব পেট রোগর আসুচি। এই পেট রোগটা একচুয়ালি কোণ এটা কিভাবে দেখা যায় এবং কি এটা সৃষ্টি হুয়ে দেখ পেট রোগের তো বিভিন্ন প্রকার রোগ হয়ে। তবে কমনলি যদি আমার খাদ্য নলী অন্ত লিভার আমার লিভ লিভর হল অগ্নাশ যে খাদ্য হজম সাহায্য করতে সমস্ত কিছু অসুবিধা হলে তো পেট ৰোগ হৈ থাকে যথা যেমিতি ৰোগীৰ পেট যন্ত্ৰাণা হৈ পাৰে উপৰ পেট নাভি পেট যন্ত্ৰাণা হৈ পাৰে বাতি হৈ হৈ পাৰে ঝাডা বন্ধ হৈ যাই পাৰে ঝাড়া অধিক হৈ পাৰে পতলা ঝাডা হৈ পাৰে ঝাড়াৰে কলা ঝাড়া হৈ পাৰে ৰক্তঝা হৈ পাৰে কাহাৰ হাকোটি ঢকাৰ হৈ পাৰে খাদ্যপানি নাক পাতি পলাই আপেৰে ছাত জমি বিভিন্ন প্ৰকাৰ লক্ষণ পেট ৰোগেৰে দেখা যায় পাৰে তো সেই তার লক্ষণকে নিয়ে রোগীরা আমি অগজামিনা পরে আমি কী প্রকার রোগ সিদ্ধান্ত হো আবশ্যকস্থা মাত্র চিকিৎসা করো নিরাকরণ পদ্ধতি করো পেট রোগটা সৃষ্টি হয়ে হুয়ে পাই কোঠি মনিসর অসুবিধাটা যা ফলে পেট রোগ সমস্যাটা আছে কোশেষ নির্দিষ্ট গুটি কারণ নাই কত জিনিস আমার খাদ্যজনিত জিনিস আমি যদি বাঁশি খাদ্য খাইলু সড়া খাদ্য খাইলু খোলা জিনিস যে মাছি বসতি খাদ্য খাইলু কিংবা খাদ্যের বহুত রাগ মশলা তেল ছণা মানে এসব জিনিস খাইলু তাপরে কাহ আপে পেটের অধিক অসিড তেয়ারি হয়ে থাকে কাহ পিত অধিকার হয়ে থাকে আর কাহ ভিতরে পেটের কোন হয়ে পিতকোশে স্টোন্থ কিডনি স্টোন্থাই কেস ফুলি যাই আভিন্নপ্র রোগ জীবাণু দ্বারা ইনফেকশন যুগ ভাইরস হ্যাকটে হল पारासिटालाइ विभिन्न जिसेस पेट र्यानसर खाद्य नली र लिभर है परे किन जिमे विशेष भावहरू देखा जे पेट रोग जो सृष्टि हुन्छ बहुत लोकको समस्या आसु जे समाको ग्यास हुन्छ ग्यास हे जहाँफल मुड बुले बिंधे बिधे सब समस्या आर कन्काति बेसी कमन जिनिस पेट फुल ग्यास हाम ढकार हेर्दाुलैवान्धी हुँदै তো ফাষ্ট আমাৰ পৰামৰ্শ কৰিব পৰামৰ্শ আমি পেৰিচাৰ একজামিন কৰি দেখো দেখি সাৰিলা পৰে তাৰ দৰকাৰী আৱশ্যকস্থ অল্ট্ৰাচণ্ড কেতিয়াবা এণ্ডোস্কোপি কিন্তু ব্লড লিভৰ ফংচন টি ইত্যাদি কৰি সেই গোটেই দেখোন কাহাৰ জানে পাকস্থলী ছাত উঠি থাকে তাক হাইটাৰ সাৰনি কোৱা যায় তাৰ ঢিলা হৈ থাকে ত' নৰ্ল যে এছড তিয়ে হ'ব অধিক নুহ সেইডা উপকৈ ছাতি জৰাপডা কৰে মু বু কাহাৰ মতে কণ হৈ খাদ্য নদী খাই সাৰিলে পাকস্থলী অন্তৰীক শীঘ্ৰ যাই পাৰে নে সেই জম হৈ বহুত সময় ৰৈ যায় পেট ফুলিলা ফেলা টাইট হ'লে লাগে সেইটো কিছু ইনফ্লামেচন হৈ পাৰিব অলছৰ হৈ পাৰিব নহ'লে খালী খালী হৈ পাৰিব কিন্তু জেগা ডায়েটিছ থাইৰড থোগ থাকিব সেই খাদ্য গুড়া শীঘ্ৰ তলু যাই পাৰে নেকি আও কেতিয়া খাদ্য হজম কৰিব শক্তিৰে যে ৰস বাহে আমাৰ শৰীৰৰ সাধাৰণতে অগ্নাশ বা পেনক্ৰেছ বাৰে পেনক্ৰেছ যদি দুৰ্বল হৈ থাকিব জেগা আলকোহল পিক হ'ব কি বিভিন্ন কাৰণৰ হ'ব পেনক্ৰেটাইট হৈ থাকিব তাৰ মানে ঠিক ভাৱেৰে হজম নহ'ব যোগু তাৰ ঝাৰতে তেলীয়া ঝাড়া হৈ পাৰে अधिक झाड़ा पे पेट फोले फंपेगा बुडुब्ब हवा टपटप हवा एम विभिन्न जिनका विभिन्न कारण ये सब अच्छी नहीं विशेष भाव जिते पेट गैस कहे कथा सर हजम शक्ति निर्भर करे के खाद्य को हजम कर पारे ମାନେ ସବୁଗୁଡ଼ାକ ହଜମ ପ୍ରକ୍ରିୟାର ପ୍ରୋବ୍ଲେମ୍ ପାଇଁ ନ ହୋଇପାରେ ମଧ୍ୟ ଏସିଡ଼ ଅଧିକା ହେଇକି ହୋଇପାରିବ ଲିଭରର ମାନେ ଖାଦ୍ୟରେ ଭିତରସ୍ତର ଅନ୍ତସ୍ତରରେ କିଛି ଇନଫ୍ଲୁନ୍ସ ମାନେ ଲାଲ ଲାଲ ପିମ୍ପୁଡ଼ି କାମୁଡ଼ା ମାନେ ସ୍ପଟ୍ ହେଇଥିବ କିଛି ଘା ହୋଇଥିବ ଫୁଲି ହେଇଥିବ তাপমে মধ্যে হয়ে কিন্তু খালি পেটে অধিকা সময় রহিবা দরে যে গ্যাসটি সৃষ্টি হুয়ে এটা কোন গ্যাস জনিত সমস্যা বলি আমি ধরিবা হ্যাঁ মানে খালি খালি আমি মানে খাদ্য কিছু খাইলে কোন হয় প্রোটেকশন পাওয়ার দিয়ে সেইটা তো সেইটা সিম্পটমটা শীঘ্র করায় খালি পেট অধিক ঠিক ন কি টাইম পেট ভরা ফুল খাই ঠিক কম ফুল খাইবটা চালা কম করে খাই কি আপনার পাঁচ থাকে খাইলে আপনার বহু সুস্থ রয়েবে সব জিনিস ঠিক রহব যে গ্যাস জনিত প্রোব্লেম বা পেট জনিত পেট জনিত রোগ আমার প্রতিকার ব্যবস্থা আছে না ঔষধ লাইফস্টাইল আমি সেই যে কথা বাহার খাদ্য খোলা খাদ্য খাদ্য অতি খটা মানে

তো আমাৰ লাইফষ্টাইল সেইটো আমি চেঞ্জ কৰিব সকলো উঠি গোটেই ভাল এনভাইৰমেণ্ট দুই তিনিজনি চালিকি যোৱা এক্সৰচাইজ কৰিব কথা বাৰ্তা হোৱা গোটেই গোটেই মাইণ্ড উপ ভাল পজিট ইকৈ স্বাস্থ্য আপোনাৰ বহুত ফ্ৰেছ লাগিব তে এই পেট ৰোগ যোন আছুক্ত বহুত লোক দেখা যায় পেটজনিত ৰোগ তাৰ মধ্যুৰু কিন্তু আকৌ দূৰেই ৰে কি এই ৰোগ মুক্ত পাই তাৰপিছত কম ব্যৱস্থা আছে সেইটো মই কয় লাগে মানে সেইবাবে বাহিৰে যিকোনো ফাষ্ট ফুড আছে ফাষ্টফুড খাই থৈ আদে কেতিয়া থেষ্ট মিছিলে খাই ল' ডিফাৰেণ্ট থিং

ছ পিলা মানে আজিকালি পিলাকে অন্য়ে আজি য়ং মানে কাম কৰাৰ গুটকা চিগাৰেট এই চব জানা সেৱন কৰোঁ যা ঠিক ঠিক নহয় কিন্তু পেট ৰোগটা অধিক দিন ৰ দ্বাৰা আও কোন অলপ ৰোগ আছে এইফেক্ট কৰি আছে হাঁ পেট ৰোগ ৰে ঘাঁহ হৈ পাৰি ৰক্তি পাৰিব আৰু তাৰপৰা খাদ্য সংকুচিত হৈ ৰাস্তা ব্লক হৈ বাতি ফাতি বহুত অধিক হৈ পাৰিব খাদ্যৰ প্ৰব্লেম যোগে লিভৰ ফেট ফাভৰ হৈ লিভৰ শীৰ্ষ যাই পাৰিব অলপ ইভিন মাইণ্ড উপ ইফেক্ট পঢ়ি পাৰিব বিভিন্ন অন্য় জি অ নিশ্চিত ভাৱে এতিয়াই দৰ্শক মানে সচেতন ৰহবা দৰকাৰ যে কি পেট ৰোগ যে আমুক ন আছে আম দেহ ন আছে সেইপাই আমাক সচেতন হ'ব পাৰিব বেছি নখাই পাৰি কিন্তু পেট খালী ৰখিব নে যেতি খাই অঁ से खब दरकार सर आर परवर्ती प्रश्न आसवा जोटा कि आम अच्छी जकृत रोग लिभर डीज यिभर डीज जो आसूस सामना को बहुत लोग लिभर रोगड़ित तो होती लिभर असुविधा हवा द्वारा दंडिश्रे किए पीड़ित तो हो लिभर सीरो तो लिभर रोटी असुविधा रोच्च जहाँफल सब रोग सामना को आसू देखते लिभर वकृत आम देहर एक अविच्छेद्य बहुत मुख्य अंग আমাৰ সুস্থ বঞ্চৰাপাই লিভৰ সম্পূৰ্ণ সুস্থ ৰহিব নিহি দৰকাৰ যেমিতি আমাৰ হ'ল মানে হৃদপিণ্ড ফুচফুচ যাযোগে আমাৰ জীৱন অস্ভৱ মানে যে অলপ সময়তে অসুবিধা হ'ব কিন্তু লিভৰ খাৰপি চাগে চাঙে অসুবিধা হ'ব নেবেজাৰ গোটেই সময় হৈ যায় এবাৰ গোটেই ব্ৰেক ব্ৰেক আমি নিশ্চিতভাৱে আলোচনা কৰিব এই যকৃত ৰোগ লিভাৰ চিৰোচিছ বা লিভৰ ৰোগ তা উপ নেবা গোটেই ছোট বিৰতি ফোন স্বাগত আজির হেলথ লাইন কার্যক্রম কাজক্রমে আমি অনেক পেট ও যকৃত রোগ বিশেষজ্ঞ ডাক্তার শরৎচন্দ্র পাণিগ্রাহী যাং সহ আমি আলোচনা করুলে কিভাবে ভাবে লিভর উপরে লিভর উপরে যেভাবে ভাবে সমস্যা সব আসু তা কিভাবে আসুক এবং সে তার সমস্যার সমাধান কিপর হয়ে প এই যে লিভর ডিজিজ যে যকৃত রোগ বলে কুয়া যায় এর সৃষ্টিটা কোট হুই। দেখোন বিভিন্ন যেমি কয়লি পেট ৰোগ লিভৰ ৰোগ বিভিন্ন কাৰণ হৈ পাৰে গোটেই হ'ল যে আমি নিজে জাতিশুনি কৰোঁ অত্যাধিক মদ্যপান কলে লিভৰ চেল নষ্ট কৰি খাৰপে আও কিন্তু ক'লে দূষিত খাদ্য দূষিত পাণ এমিৱন কলে আমাৰ ভাইৰছ গোটেই ভূটাণুজনিত এ আই ই ভাইৰছিভৰ খাদ্য মাধ্যম আছিল লিভৰক নষ্ট কৰি লিভৰ এঞ্জাইম বঢ়ি যায় জণ্ডিছ হু যাযোগী লাগি পাৰে ভোক ন লাগি পাৰে এবং পেট যন্ত্রা হয়ে পড়ে এইসব জিনিস হয়ে পড়ে তা এই দিন জিনিস বিভিন্ন ব্যাকটেরিয়া আছে মেডিসিন কত মেডিসন অত আন্টবায়োটিক টিবি মেডন মেডিসিন মেডিসন এমনি কত ঔষধ দ্বারা লিভর আফেক্ট হয়ে পড়ে এই যে লিভার আফেক্ট হওয়া ধন্য আমি খাদ্য পদার্থ উপরে আসবো প্রথমে যে খাদ্য পদার্থ যে জিনিসটি স্যার কে আপনার খাদ্যদাৰ্থ গোটেই গুৰুত্বপূৰ্ণ জিনি তাৰ কি লিভৰ উপে তাৰ ইফেক্ট পকা ই খাদ্য পদাৰ্থ ক' খাদ্য পদাৰ্থ কৌশীৰ ৰাস্তা ঘাটে খাদ্য মিলা দিন লোক বক্ৰি কৰ ইন বহুত অপৰিষ্কাৰ থাকিব বাছি জিনি থাকিব যে

আক্ৰান্ত হৈছাৰিছে লিভৰ আক্ৰান্ত হ'ব লিভৰ আক্ৰান্ত আছে তাৰ ইফেক্ট অঁ তাৰপৰা তাৰ কিছু দিন বহুত দিন লম্বা দিন ৰ ত'লে ফুৰি পাৰে পেটৰ পানী জমা হৈ পাৰে আৰু নিশ্বাস কষ্ট হৈ পাৰে দেহ শুখি যাই পাৰে লিভৰ মা আম দেহৰ গোটেই আমুনিয়া নামক গোটেই জিনি গোটেই বিষাক্ত জি তিয়াৰী হুই যাতে ইউৰিয়া পৰিৱৰ্তন কৰি কিডনী মা কৰে সেইটা যে লিভৰ নকৰি পাৰে আমোণৰ মাত্ৰা বঢ়ি গ'লে সেই ব্ৰেইন ফংচনক মানে ডাউন কৰিদে লোক অচেতউল চলিহে বা ইভিন কমা হেৰিকে ইভিন লাইফেঞ্চ হৈ পাৰে কিন্তু লিভৰৰ যি কু আমি ভাল ৰখিবা যিভল ভাৱে ভালেৰে ৰহিব লিভৰ সেইপাই गएपान अत्यधिक मद्यपान आद गरेन कम्बा के सोसिया एटलिस्ट म मासु थोरै अधिक आद्य ठिक नुहो आहार खाद्य खाद्य बासि खाद्य खाइबिहे समस गए पाखा दर बाह्र पखान झाडा पासिक गडिया पोखरी जाऊँ लोक पानी पािउँछ नदी पाँच पिउँछ इन्फेक्सन हुन्छ समस्या गोटे एटलिस्ट गएलिस् ट्युबेल्ल दरकार आउँ सह लेभुल म्युनिसिपा ले पार्क मि मेरो चेकअपिकेज है पानी कि नकासीलाई एटलिस्ट फुटेक पाँच मिनट फुटेक पिउँ सबुप्र भाइरस नष्टि त्यो अति सहज उपयम समे चाहिँ आउँदाखेरि सिगारेट स्मोङद्वारा जति लिभर डाइरेक्ट एफेक्ट हुने जहाँ लिभर रोग थियो सिगारेट स्मोकिङ लिभर सकेन्डले তেতিয়া আফেক্ট হৈ পাৰিব আৰু অতি চৰ্বিযুক্ত খাদ্য কৈছিল খাই ধৰক কোলেষ্ট্ৰলা বঢ়িকি ট্ৰাইগোল্ৰাই বঢ়িকি লিভৰ ফেট জমা হৈ আফেক্ট হৈ পাৰিব সেই প্ৰকাৰ অতি জিছ লিভৰ কান্সৰ পটিক আফ্ৰিকান কণ্ট্ৰি গোটেই অঁ আফ্লাটেক্সিন বুলি গোটেই প্ৰকাৰ গোটেই ফংগছ খাদ্য দানু এফেক্ট যে মানে গুি গ'লে আমি ক'লে গোম ভাত চাউল গোমা এমি খাওঁ ফংগছ ইনফেকচন ৰৈ যেতিয়া অঁ হেৰি পৰ্টুকুলাৰ বৰষা দিন আপোনাৰ দেখি হৰ ডাঙি কেতিয়া গন্ধায় আদু খাই কথা নুহু সেটা তো একটা পেট সাথে খারাপ ইমিটিল করি লং টর্ম মধ্যে চান্স আছে সেই প্রকার লিভার ক্যান্সার টাইপ হয়ে পারে কারণ সেটা কি টক্সিন আমি জানি নাও কিন্তু আফ্লাটক্সিন গোট জিনিস অলরেডি প্রুভ হয়ে স্যি আফ্রিকান কন্ট্রি এমনি হচ্ছে কিন্তু স্যার এই যে লিভার সিরোসিস যে রোগটি এটা এইটা কে সিরিজ প্রথমে প্রথমে হেপাটাইটিসে লিভার ড্যামেজ হুয়ে লিভার চেষ্টা করতে হবে নিজে মেকআপ করা যদি আমার ধরে গোটে কটি গলা পুঁ আমার চমড়া মারিড়ি আসুচি তো সেই ক্ষমক্ষার চমড়া আছে লিভারটি কম আছে লিভার ড্যামেজ হলে মানে বডি চেষ্টা করে লিভার সেরকম পুঁ পুনি তিয়াৰিভৰ কৰিব কিন্তু ডামেজটো বহুত অধিক হুই সেইটা ৰিকভৰ কৰি পাৰে কিছু লিভাৰ চেল আছে কিছু কিছু আমাৰ ফাইব্ৰষ্ট্ৰিমৰ পুড়ি গ'লে ধৰক গোটেই কুচামুচা হৈ যায় কুচামুচা হৈিভৰটাই গাবুগাবু হৈ যায় বংা টংকা যায় যদিও তাত ৰক্তনাী পাছ কৰি পাৰে নে লিভৰ কাম যা যা কৰিব কথা য'ত আমাৰ বিষাক্ত জিছক শুদ্ধ কৰিব কথা

त्यहाँ पारेको जिस लिभर सिरोसिसलाटेज हुँदफुला जन्डिस एसब्व एउटा बेला विपद विपद एउटा प्रश्न जे लिभर ए जो, लिवर, लिवर जो आमे प्रति

বির্তভাবে ফোনে স্বাগত আজের হেলথ লাইন কার্যক্রম আজক্রমর বিষয়বস্তু পেট ও যকৃত রোগ ও তা নিকরণ যা আমি আলোচনা করলে বিশেষজ্ঞ ডাক্তার শরৎচন্দ্র পাণিগ্রাহী সহ যে কিভাবে ভাব আমি আম লিভরের যত্ন নেপার এবং লিভর নেই যেভাবে ভাবে বিভিন্ন প্রকার রোগ আসবা সমস্যা অ প্রতি আমি কিভাবে সচেতন হয়ে পার স্যার লিভর সিরোস যা আমি আলোচনা করলে বিশেষভাবে বহু সময় দেখা যায় লিভর ক্যানসর আমি লিভর সিরোসিসস আলোচনা করলে পূর্ব বর্তমানে লিভর ক্যানসর এইটা কতবেল সৃষ্টি হুয়ে মানুষ দেহরে সেই লিভৰ চিৰোচিছা বহুত দিন ৰবি হ'ব কি গোটেই হেপাটাইট বি আউ চি ভাইৰছ ইনফেকশ্যন যদি হৈ থাকে ইভিনি চিৰোচিছ নহয় লিভৰ ক্যানসৰ হৈ পাৰিব তো লিভাৰ কানচৰ হ'লপৰা তা পাখা পাখি সব মানে লিভৰ যি কোচক নষ্ট কৰি দিয়ে এই পাখৰ ৰক্ত নলীকো মিডিৰি ৰ মাৰিলে ধৰক তাযোগ মতে পেটৰ পৰা বহুত অধিকা হৈ পাৰে ৰক্তবিলাক হৈ পাৰে দেহৰ অন্য মা পাৰে তো এই হেপাইটাইছ বি প্ৰসংগ মই ক'বলৈ চাওঁ কাই মেইন কাৰণ লিভৰ ক্যানসৰ বি সি হ'ব মেইন কাৰণ যোন গোটেই সংক্ৰমিত সবোজ মতে হেপাটাইটছ বি ইনফেকচন হৈছিল মোৰ ৰক্ত আউজ ৰক্ত সম্পৰ্ক আচিব

এটা পিলা জন্মৰ বাৰ ঘণ্টা ভিতৰত পিলাক গোটেই গোটেই স্পেচ ইঞ্জেকশ্যন গোটেই ইমুনোগ্লোবেলি বুলি আছে ভেকচিন দিলে অলম'ষ্ট নাইণ্টি চেভেন নাইণ্টি এইট পৰচেণ্ট কেছৰ ইনফেকশ্যনক এভইড দূৰ কৰিহে তেমিতিমধ্যে যেল্থ ৱৰ্কৰ নৰ্ছ মানে যেনেক ব্লড দশন দিয়ে আকৌ ধৰক পোডি যাই পাৰে ত' সেনে ডাক্তৰ মানে এটলিষ্ট চৰ্জন মানে ডেণ্টিষ্ট মানে সমস্তে নিজৰ হেপাটেভি টেষ্ট কৰা দৰকাৰ ନଥିଲେ ସେମାନେ ମଧ୍ୟ ଗୋଟେ ଟିକା ଆସି ଆମକୁ ତିନିଥର ନେବାକୁ ପଡ଼ିବ ପ୍ରଥମରୁ ଦ୍ୱିତୀୟ ମାସେ ବ୍ୟବଧାନରେ ଦ୍ୱିତୀୟରୁ ଦ୍ୱିତୀୟ ପାଞ୍ଚ ମାସ ବ୍ୟବଧାନରେ ତିନିଟା ଜିନିଷ ନେବାକୁ ପଡ଼ିବ ଦେଲେ ତାଙ୍କ ଦେହରେ ଗୋଟେ ଶକ୍ତି ତିଆରି ହେବ ଯାହାଦ୍ୱାରା କି ଗୋଟେ ହେପାଟାଇଟିସ୍ ବିର ସଂକ୍ରମିତ ରକ୍ତ ଆସିଲେ ମଧ୍ୟ ନାଇଣ୍ଟି ପରସେଣ୍ଟ ଚାନ୍ସ ଅଛି ତାଙ୍କୁ କିଛି ହେବ ନାହିଁ ଏଇଟା ମଧ୍ୟ ସମସ୍ତେ କରେ ଇନ୍ ଜେନେରାଲ୍ ସମସ୍ତେ କରିପାରିବେ ଭଲ ଯେଉଁମାନେ ଏକ୍ସପୋଜ୍ ଅଛନ୍ତି ସେମାନେ କରିବା ଦରକାର ସେମିତି ଯେତେବେଳେ ସେଲୁନ୍ ବିୟୁଟି ପାର୍ଲାରରେ କାମ କରୁଛନ୍ତି କି ସେମାନେ ଯେହେତୁ ମଧ୍ୟ ଅନ୍ୟମାନଙ୍କୁ ଇନଫେକ୍ସନ୍ ଦେଇପାରନ୍ତେ ସେମାନଙ୍କୁ ମଧ୍ୟ ଭ୍ୟାକ୍ସିନ୍ ନେବା ଦରକାର

रोग सिमटम हे ज्वर हौ बान्त हे कन् अलमोस्ट ठीक पसेन्ट सबै इन्फेक्सन पलिजी ए सकेन्ड टाइम इनफेक्सन चान्स बहुत कम प्रायः हे नै गाह्रो तन्टियो तयारी एउटा वि सि इनफेक्सन जही गाला त चान्स असुविधा तर प्रिभेन्ट गर् टी अस्ति सिपाई टी बा मेडियो जो मेड खा बोले अलमोस्ट नाइन्टी सेभेन पर्सेन्ट लोक फुल क्योर क्योर निश्चिन्त रूपी

सबु प्रतिवर्ष, वर्ष प्रत्येक मनिस टेस्ट गरेको दरकार लिभर र फङस कन् अति कम अफेक्सन हुन्छ कि कन् नै किन जति लिभर र गत असुविधा बाहुन्छ आमे मेड खाऊे जो आए कहिले किसो पूर्व मेड लिभरपे मेड पर्टिकुलर टे मेड टे मेड जहाँ दबा पूर्व प्रथम गएर लिभर फङ्सन टेस्ट कर त आग्रह लिभर खराब अचेक नै जुन बेसी खराब थियो ट मे चार मेन मेडिन दिया जाए तो क्तनाट मेडन आम एवोड करी प्रथम कम कि देलु रोगी को प्रत्येक दिन मानते दर दिन तीन दिन देखा पड़ो hmm. कि लिभर फंक्शन प्रति सप्ताह टेस्ट देखे पड़ो किसी खराब जा ना यदि खराब जाऊँगी साधु चेज बंद पार अल्टरनेट मेड पड़े ना बेसि क्षति जीवन प्रति विपद ये जगह किनित रोग कि मुक्ति पाइप सेम

কাৰ্যক্ৰমৰ আম সৈতে আছিল ডক্টৰ শৰিচন্দ্ৰ পাণগ্ৰাহ বহুত বহুত ধন্যবাদ নমস্কাৰ এই হেল্থলাইন কাৰ্যক্ৰমেৰে আপোনাৰ আম সৈত আম ষ্টুডিঅ'ৰে উপস্থিত থকা বিশেষজ্ঞ ডাক্তৰমান সৈতে সিধাচল আপোনাৰ ৰোগ সম্বন্ধীয় সমস্ত বিষয়ে আলোচনা কৰি পাৰিব দেখোন আমাৰ হেল্থ লাইন আজিৰ কাৰ্যক্ৰম এই ৰাখিব নমস্কাৰ